জানকীক লগত লৈ অন্য বনলৈ গ'ল। ইন্দ্রজিৎ গরু ত্রিলোক বিজয়ী বই লঙ্কেশ্বর রাবণ মহেশ্বর বলে বলিয়ান অদ্ভুত নিপতি বই রাবণ
দেখো কারণ গর্বে ঘর জয়তে তোমালোক নেস কতই পথ মগ্রহর আমি এতিয়া নিষ্কপ্তই বৰ ফেটো Keşar Rama Osay Hajur Anandar De Anandar De Hajur Mon Anandar Uthari Gudise Anandakar Uthkamkar Lankar জীবন দহ মস্তিষ্কর অর্থপাহে পূর্ণাঙ্গলৈ পরিণত হইছে কি হয়েছে তোর তোর মুখমণ্ডল রক্তাক্ত হয়ে আছে ও ভগ্নি ও শিক্ষা দাও কি নাম তোর কোথাকে ভগ্নি ও শিক্ষিত মনুষ্য উত্তম উপায় ভগ্নী আৰু তই এতিয়া যা খন্তেক বিশ্রাম কর যা যা রাবণ আজ তোর অসহায় আনন্দর দিন তোর মুক্তি চৈত তোর দুয়ার দলে গীতা গীতা রমা গীতা মই গৈ আছো
ভক্তিভাৱে পূজিছো চৰণ তুষ্ট হৈ এই অধমৰ পীৰতি গ্ৰহণ কৰা মোৰ এই পুষ্পাঞ্জলি সুরা ভক্ত তুষ্ট হয় তোমার ভক্তি প্রার্থনা অবিলম্বে পাবা তুমি মনোর ফল দেৱতা দেৱতা হৌৱা জ্যোতিষময় দেৱতাই মোক কৰিছে আকাশবাণী ধন্য ধন্য বিভীষণ ধন্য হ'ল তোৰ জীৱন জীৱনৰ জয়যাত্ৰাটোৰ হ'ল আৰম্ভ অতি শীঘ্ৰেকৈ দেৱতাক পাবি যাওঁ ঠিক সময়তে তই হৈছে উপস্থিত বাৰু বাবা কচোন তই কৰিলে তই দেৱতা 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 রোহিত পুলিশ পিতা লঙ্কার দেবতার নাম সুলভ পিতা কলঙ্কিত করি যে সমাজে অমরত্ব লাভ করি অত্যাচারী বলি লঙ্কাপতি রাবণ করেও পার আর মই লঙ্কার সন্তানে মাথু আদেশ কর অবুজ বালক নহয় দেৱতা স্বাৰ্থপৰ হয় যদি দেৱতা তুষ্ট ধন্য হবি তই ধন্য হ'ব এই সমগ্ৰ লংকাপুৰী পিতা মোর নাম কৰো দেৱতাৰ নাম মোৰ বাবে দেৱতা হয় শ্ৰেষ্ঠ স্বৰ্গত গৈও শ্ৰেষ্ঠ জন্মদাতা তুমি আৰু মাতৃ মোৰ তোমালোকেই মোৰ দেৱতা বাচা সন্তোষ হলো তোৰ কথা আনি তোৰ দৰে পুত্ৰ ৰত্ন পাই মই সঁচাই ভাগ্যৱান কিন্তু বাচা প্ৰভু ৰামচন্দ্ৰদেৱ জগতৰ পূজনীয় রামচন্দ্র আকি মধুর নাম হঠাতে রাম নাম বলি আর উচ্চারণ করি ধন্য যেন লাগিছে মোৰ মন কোৱা পিতা কোন এইজন মহাপুৰুষ ক'ত গ'লে পাম মই তেওঁ শিৱাচৰণ দিয়া পিতা দিয়া মোক ৰামচন্দ্ৰ ভাগ্য পৰিচয় স্বচাতৰণী সত্য হিন্দু মহাবাহু নৰৰূপী ৰাম পূৰ্ণ ব্ৰহ্ম নাৰায়ণ জগতৰ কল্যাণ হেতু এই ধৰাৰ বক্ষত হৈছে অৱতাৰ পিতা তোমাৰ বাক্যে আজি মই নেদেখিও দেখিলো ৰামক চিনিলো ৰামক কাষতে জোতাৰ মুখে পাৰিলো জানিব নিশ্চয় ব'লা বেচা এতিয়া আমি দুয়ো আজি কেইবাদিনো পাৰ হ'ল এই পৰ্যন্ত যুদ্ধ একো সংবাদ পোৱা নাই ইফালে দাদাই মোক যাবৰ বাবে মনা কৰিছে কি আচৰিত অৰ্থাৎ যুদ্ধৰ শব্দ বন্ধ হ'ল কাৰ জয় কাৰ পৰাজয় দাদাৰ কিবা হৈছে নেকি নাই মোৰ দাদা বীৰ হয় তেখেতৰ একো নহয়
তাদের ভাষা কই এটিও মনে কথা হইছ আজি তো হলো মই কিন্তু হয় লোক করি আর লগতে তুই কিন্তু নির্বাচন করত আমি গলার হইতে তো হয়ে যাচ্ছে বাহির
ভয় বিৰচনা তুমি অলপো নকৰিবা সন্দেহ ৰাঘৱক গতিৰোধ কৰিব পৰা শক্তি নাই এই ধৰণী মধ্য ভাই লক্ষ্মণ রক্ষা করা মুখ ভাই লক্ষ্মণ পুনৰ ৰাঘৱে তোমাক ৰক্ষাৰ বাবে কৈ যাম নাই লক্ষ্মণ মই তোমাক পৰিচয় তুমি ৰাঘৱৰ পোৱাগৈ সহায় সেয়া দাদা ৰাঘৱ নহয় এয়া মোৰ সকলো ৰাজ্যকৰ মায়া চলনা পূৰ্বে ব্ৰহ্মা ৰামচন্দ্ৰ সত্য অৱতাৰ এই ধৰণী মধ্য তুমি বিধাকে বিয়াখন নহবা দেৱ পাকমতি দুৰাত্মা লক্ষ্মণ বুজিছো মই সকলো তই কি আমাৰ বুকত বান্ধি এৰি থৈ নাৰেঙত নিজৰ তিৰোতা মই শক্তি হলি আমাৰ ধিক ধিক তোৰ ভাতৃৰ স্নেহ দেৱী এইবোৰ তুমি কি কৈছা দেৱী আকাৰ হওক কুলাংকাৰ সন্দেহ দেখিলে তোৰ কলংকিত মুখ পৰাচিত হ'ব লাগিব সতী তিৰোতাই নিজৰ দাদাক মৃত্যু মুখত এৰি দি প্ৰেমৰ আঘাত পখিলি পামৰ কিন্তু মনত ৰাখিবি এই দানৱ নন্দিনী তালৈ নোৱাৰা ওলাব শান্ত হোৱা দেৱী কিয় কৰা কৰিম এনে অময় কৌশল হেই চন্দ্ৰ হেই সূৰ্য হেই দেৱতাই অতুল পৰি মোৰ মূৰত মঞ্চ সহায় কৰা নাই কিয় কি ধৰি ঘূৰি থাকো এনে মন মন্দিৰ কৌশল শুনা দেৱী এৰি থৈ যাওঁ যদি এই নিৰ্জন বনত বিপদত গতি আহিব তোমাৰ তথাপিও সত্য ভক্তি কৰি এই বনেৰে টানিলো মন ধৰ্ম ৰেখা ধৰণীৰ এই অংগন ৰেখা কোনোমতে বাঢ়ি নমন অটল চৰি পথ তোমাৰ স্মৰণ আহিলো দেৱী আহিলো লক্ষ্মণৰ অন্তৰত যাওঁ সন্দেহ কুটিৰত কৰোগৈ বিশ্ৰাম মই এজন দৰিদ্ৰ বাঙৰি অনাহাৰে অনিদ্ৰই যোজনীত মোৰে গান কি যে অপূৰ্ব মায়া তোৰে ৰাধা গোপালন ধন্য ধন্য তোৰ মায়া সাধনী আজ যত ধন্য তোরে লঙ্কেশ্বর না আজি এই মায়া হকিতে গীতাকে হরণ করি প্রতিহুধর অগ্নি জ্বলাই তুলি ফুল আশা ভিতৰত অলপ ওলাই আহা বৰ্তমানটো ভিতৰত ময়ে আছো পিছে কোন আছো মই এজন দুধাতুৰ ব্ৰাহ্মণ অনাহাৰে অনিদ্ৰাই যোজনীত মোৰে প্ৰাণ দয়া কৰি ৰক্ষা কৰিবাৰে তুমি মোক মৰণৰ কবলৰ পৰা সন্দেহ অপেক্ষা কৰক মই ভিতৰৰ পৰা ফলমূল আনি দিম তাকেই গ্ৰহণ কৰি কৃতাৰ্থ কৰিব মোক দুর্দান্ত রাক্ষক অন্তরের গুপ্ত বেদনা আজি পিতা হরণ তোরে এক
খুঁজতে প্রচন্ড বিদ্যুতে বুকু করে বাধা দিকে বুঝিছু এই লেখা জানি লক্ষ্মণে সীতাকে বিপদ মুক্তি করেছে কিন্তু না জানিলে মূর্খ এই দক্ষাণের শক্তি কিমন চলে বলে কিংবা তক্ষণে ঘরে বাজি সীতাকে হরণ করিবই লাগিব ভক্তি নাই মোর বুকত রাতুর মই তুই নিজেই যাবি অতীক্ষ করাহি প্রদান তেন্তে মুকু প্রয়োজন নাই তোমার এই ক্রুদ্ধ ভিক্ষা উভতি দামই অন্য কুটিললৈ কিন্তু ধরুক জানিবা মোর যদি মৃত্যু হয় তেন্তে তার সকল বাণী কেবল তুমি হবা ব্রাহ্মণের প্রাণী রক্ষা হেতু আজি জানকী রেখা করিলে নম্বর লও লও হে ব্রাহ্মণ গ্রহণ করকে ক্ষুদ্রদান নালাগে তুই তোমার এই ক্রুদ্ধ ভিক্ষা নালাগে তুই হে অতীত তার পরিবর্তে তুমি নিজেই আহি ধরা দিশা দেয়া তুমি এই মোর শ্রেষ্ঠ ভিক্ষা ওরা পিতা লঙ্কা কই মূল হবে করিবা বিচারা শত রাজ্যকর মায়ার সহজে বোঝা কিন্তু লক্ষ্মণ সীতাপদ লক্ষ্মণ কত করে যে উদয় হারায় সীতা সীতা দাদা জানকী দুঃখ কুটির না কি বলা লক্ষ্মণ জানকী কুটির নাই শূন্য করে পঞ্চবতী বল শূন্য করে রামর হৃদয় কেনে গতি গল জনপ্রিয়তা নাই নাই বুঝিছো লক্ষ্মণ জানকী কিভাবে পরতে পড়িছে আজি মই আপোনাৰ আজ্ঞা উলংঘিত কৰাৰ বাবে এই কাৰ্য ঘটিব পাৰে দাদা আজি মই মহাপাপ কৰিলো অৰ্জন দাদা মোৰ সমৰ্পিত জীৱন দুঃখ কৰি দাদা হায় লক্ষ্মণ তোমার কোনো ভুল নাই একমাত্র অপরাধী মই এই আমার কারণে আজি এই অঘটন সংসার দাদা শত উল্লেখে বিচলিত হয়েছে নানা কর্ম আর এই জানকীর মনর ওরা দাদা এই দিকে গলে কিনা জানকীর পাওয়ান থাকে কোথায় ভাই নলো মই এই ধনুকর স্বর্গ মৈত্য পাতাল প্রবেগী নারায়ণ রূপ ধরে গলেও মই জানকীর হম্বে ভিয়ামে বলা হয়
ঈশ্বরী তারা দেবী নয়, কিন্তু এই নিজাম ভক্তরাও চলে আসা স্বামী। স্বামী তোমারও হাতি মারা হলা আজ তোমার হাতি তুমি উগ্রিবার পূজনে করবুলি করা নাই কোনো অপরাধ। তারা উৎসারণ করিবা দেশ খুকরিবা না, অধার্মিক ধার্মিক সদায় তুমি হোক না করিবা তোমার। স্বামী হাই হব বন্ধু কোন আছে এই সংসাৰত অতীতৰ দিনটা পৰীক্ষাৰ ঘৃণা ভাবি বিসৰ্জন ক্ষমা কৰা ভাতৃ সুগ্ৰীবক তোমাৰো বাঢ়িব সন্মান পিতাও হব শক্তিশালী। তারা দেবী পুনর্বার করিবা তেনে অনুরোধ মুখ পদেশ্বরী তারা দেবী যিয়ে এই পালির মৃত্যু করিলে কামনা, যিয়ে রাজত্বর মুখ করিলে লুয়া এই ভাতৃ কয় কেতিয়াও নিদৌ প্রশ্রয়। সেইভাবে তারা দেবী তুই অজাত চিন্তা নহব যোৱা যোৱা তুমি তোমাৰ নিষ্পেতনত পথ যাওঁ যাওঁ মই অলপ কমকে ক'ব মোৰ বৈশ্য নাম মোর সতাই প্রভুর আমার শরণ চিন্তা করাই মোর প্রধান কাম। শুনিছো প্রভু রামের ভাতৃ লক্ষ্মণ আর পিতা দেবীর সময়ে এই বলতে করিছে বিচরণ। ময়ূর প্রভু রামৰ দৰ্শন পাবৰ বাবে দিনে ৰাতিয়ে কৰিছো বিচৰণ। কোন দিশে গ'লে প্ৰভু ৰামৰ দৰ্শন পাম একো বুজিবই পৰা নাই। কি বিপদত কৰি ৰক্ষাৰ বাবে হৈছে নিশ্চয় সেয়া প্ৰভু ৰামৰ ভাগ্য পিতা হ'ব। এই জটায়ুৰ সন্মুখত পিতা দেৱীক কোনো বিপদত কৰিব দিয়া নহ'ব। ৰবাহিতা মই গৈ আছো। রক্ষা করে রাবণের পরা মাতার পিতা আরো মাতা
ৰামৰ ওচৰত মই ক্ষমা খুজিব লাগে মিঠমুখী যা মাত এৰি দে নতুকৈ তীক্ষ্ণ হস্তে তোকাঘাত কৰি প্ৰাণ বায়ু ঘূৰুৱাই দিম অখণ্ড ৰাৱণ দেখিছনে মোৰে তীক্ষ্ণ দৃষ্টিৰ ঠোঁট আৰু অস্ত্ৰৰ বাবে তীক্ষ্ণ মোৰে নখ আজি তোৰে মংগলত ছেদন কৰিম Bastante! Feio roubo! হৃদয় মই উদ্ধাৰ কৰিব নোৱাৰিলো জীৱনৰ অন্তিম কালতো প্ৰভু ৰামৰ দৰ্শন নাপালো হে প্ৰভু মোৰ ক্ষমা কৰিবা তোমাৰ ৰাজ্য হিচাপ মই উদ্ধাৰ কৰিব নোৱাৰিলো ফকিৰাজ, যদি মই সতী প্ৰতিব্ৰতা হওঁ, দয়ালু বাক্যে সতী সেৱা কৰিছো, মই তোমাক বৰ দিছো। প্ৰভু শ্ৰীৰামৰ আজ্ঞা লংঘি মোৰ বাৰ্তা জনোৱাৰ পাছতহে তোমাৰ মুক্তি হ'ব। এই ৰথতে উঠি আমি আকাশ মাৰ্গলৈ গমন কৰোঁ ভূমিৰ মধ্যে পৰি আছে তেওঁ কি সীতাৰ সংগীত শুনি চাওঁ কোন তুমি কিয় এনেদৰে টেক্সি লাগৰি হৈ পৰি আছা ভূমিৰ মধ্যে আপোনাৰ ভাগ্যত পিতা ৰাৱণে হৰণ কৰি লোৱা দেখি ৰাৱণৰ সময় যুদ্ধ কৰিলোঁ কিন্তু ৰাৱণৰ তীক্ষ্ণ তৰোৱালে দুই পাখি কাটি দিলে কৰিব নোৱাৰিলোঁ হে মহামিত্ৰ জটায়ুগী কোৱা কোন হে স্ত্ৰীচুৰ কাৰ পুত্ৰহীন কোন বংশত জন্মহীন পুৰন্দন লংকাৰ ৰাক্ষসৰ পুনৰ নিকম ৰাক্ষসীৰ গৰ্ভ নিষ্ঠুৰ ৰাৱণৰ জনম সমুদ্ৰৰ মাজতৰ পুনৰ লংকা প্ৰভু ৰাম মোৰ জীৱনৰ অন্তিম কালত আপোনাৰ দৰ্শন পাই মোৰ জীৱন ধন্য হ'ল বিদায় বিদায় বিদায়
স্বরূপে গরুয়ারি বলা দুষ্ট হয় তোমার পর ভক্তি কার্য লঙ্কার উজ্জান্তই করি গেলে মোর প্রাণ ভাগ্য এই বাণীর ভূষণ এরে বাক্য সরস্বর ও হারি এই বাণীর বিক্রম হারি হরস্তাদি ভবনে চলো চন্ডে দুর্মিত আমি নিশ্চিত আজ এই বাণীর ধর্মঘটন শেষ যুদ্ধ শেষ যুদ্ধ মিত্র একিতা ভাষতেই গঠি বাড়ি আর তুমি নাই দুয়ার পর এগুয়ে দিল সেই তো মই ঘর প্রহার নকৰিলো কি জানিবা লাগিব মোৰ মিত্ৰৰ ভাই পিন্ধুৱা ঘূৰি হ'লে ফুলত এই চিনিবৰ বাবে হ'ব উত্তম পায় Siempre, la he
লয়া